নমস্কাৰ সপ্তম শ্ৰেণীত পঢ়ি থকা মোৰ মৰমৰ ভাইটি ভণ্টীসকল তোমালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ আটিক স্বাগত জনাইছোঁ আজিৰে ভিডিঅ' ক্লাছত আমি ডিছকাশ্যন কৰিম তোমালোকৰ সপ্তম শ্ৰেণীৰ হিন্দী পাঠ্যপুথিৰ ভগদিন মৌচি নামৰ যিটো লেচন আছে লেচনটোৰ কুৱেশ্যন আনচাৰখিনি সম্পৰ্কে গতিকে তোমালোকে যদি ক্লাছ ছেভেনত পঢ়ি আছা তেনেহ'লে আজিৰে ভিডিঅ'টো শেষলৈকে চাবা আজিৰে ভিডিঅ'টোত তোমালোকে তোমালোকৰ ডাউটছবিলাক কমপ্লিট ক্লিয়াৰ কৰিব পাৰিবা আমিন তোমালোকৰ যিমান প্ৰশ্ন আছে প্ৰাকৃতিক গোটেইকেইটা প্ৰশ্নৰ উত্তৰ আজিৰ এই ভিডিঅ'টোত তোমালোকে পাবা গতিকে অলপ মনোযোগ সহকাৰে ভিডিঅ'টো শেষলৈকে চাবা আৰু যদি তোমালোকে কুৱেশ্যন আনচাৰ থকা কিতাপখন মানে কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰিব বিচাৰিছা পি ডি এফ ফৰ্মেটত দেন ভিডিঅ'টো তলৰ ডেছক্ৰিপশ্যন চেক কৰিবা তাতে লিংক দিয়া আছে সেই লিংকত গৈ তোমালোকে কুৱেশ্যন আনচাৰবিলাকৰ এটা পি ডি এফ ফৰ্মেট ডাউনলোড কৰিবলৈ সক্ষম হ'বা ঠিক আছে চ' আমি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ চ' ভগতীন মৌচি এইটো বহুত এটা বহুত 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 ভাল কবিতা হয় কিয়নো ময়ো সপ্তম শ্ৰেণীত এই কবিতাটো পঢ়ি আহিছোঁ মানে খুব ইণ্টাৰেষ্টিং হয় এতিয়া তোমালোকে যিটো বয়সত আছা এই বয়সটোত এই ভগৱী মৌচি নামৰ যিবিলাক পইম এই পইমবিলাকে তোমালোকক এটা ৰস দিয়ে জীৱনত ইউ ন তোমালোকক মানে কথাবিলাক বুজিব সহায় কৰে ইউন' তোমালোকক মানে এটা আমোদ দিয়ে ইউনো এটা সুখ দিয়ে মানে এটা আমোদ দিয়ে ঠিক আছে চ' তোমালোকে পঢ়িবা পঢ়ি পিনেহে এই ভিডিঅ'টো চাবা বিগত যদি তোমালোকে অকল ভিডিঅ'টোৰ পৰা কুৱেশ্যন আনচাৰখিনি টুকিম বুলি আহিছা তেনেহ'লেতো কোনো ধৰণৰ লাভেই নহ'ব তোমালোকৰ নহয় জানো ছ' এক নম্বৰ কুৱেশ্যনটো কি বুলি ডিচেমন কৰা বিল্লী নে ৰাম নাম কাচাল কিয় ওৰাঠা তাৰমানে মেকুৰীগৰাকীয়ে চৰি মেকুৰীজনীয়ে কিয় ৰাম নাম ৰাম নামৰ কাপোৰ পিন্ধি আছিল নতুবা ৰাম নামৰ কাপোৰ লৈছিল তোমালোকে যদি কিতাপখন চোৱা এটা এটা পিকচাৰ পাবা পিকচাৰটোত সেই মেকুৰীটোৱে এটা এখন মানে ৰাম নাম সত্য সেই ৰাম নাম এনেকৈ লিখা এখন মানে কাপোৰ কাপোৰখন সেই মেকুৰী এটা মেকুৰীতে মানে নিজে গাত লৈ আছে এতিয়া প্ৰশ্নটোত আমাক এইটোকে সুধিছে যে কি এই মেকুৰীটোৱে সেই ৰাম নাম লিখি থৈ দিয়া কাপোৰখন নিজে গাত কিয় লৈ আছে বিকজ ইয়াৰ কাৰণটো কি বুলি লিখিম আমি বিল্লীনে পেহিলে বহুত চুহেকো খা চুকিথি তাৰমানে বিল্লিটোৱে বিল্লি মানে কি বিল্লি মানে মেকুৰী মেকুৰীটোৱে অলৰেডি বহুত চুহাক মানে বহুত নিগনি খাইছে অলৰেডি মানে খালে ঠিক আছে ইছলিয়ে চব চুহে বিল মে ৰহ চৰি ইছলিয়ে চব চুহে বিল মেহ ৰাহা কাটে থে আৰু সেইটো কাৰণে মেকুৰীৰ ভয়ত মানে সেই নিগনিবিলাকে মানে গাঁতত সোমাই আছিলে মানে ঠিক আছে সিহঁতি গাঁতত সোমাই থাকে মানে মেকুৰীটোৰ ভয়ত যে আমি যদি বাহিৰলৈ ওলাই আহোঁ দেন মেকুৰীটো আমাক খাই পেলাব ঠিক আছে বিল্লিকো দেখতে সি চোহা বিল মে ঘুত যা থা ইয়া মেকুৰীটোক দেখাৰ লগে লগেই নিগনিবিলাকে গৈ পিনে নিজৰ গাঁতৰ পৰাই গৈ ঠিক আছে ইছলিয়ে বিল্লিনে ৰাম নামকা হাল ওৰা অৰ্ কৰে বাহানা বনাই অথা কি আ বিল্লি ভগতীন বনগেয়া বনগেয়ী তাৰমানে সেইটো কাৰণে বিল্লিটোৱে বা বিল্লীটোক দেখাৰ লগে লগে সকলো নিগনি যিহেতু গাঁতত সোমাই যায় গাঁতত সোমাই যোৱাৰ কাৰণে সেই খাবলৈ নেপায় সেইটো কাৰণে কি হ'ল সেই বিল্লীটোৱে মানে সেই মেকুৰীটোৱে দেখাবৰ কাৰণে এই ৰামনামৰ ৰামনাম লিখাৰ মানে এখন কাপোৰ গাপ লৈ আছিল মানে এইটো দেখাবৰ কাৰণে আজি কি এতিয়াতো মেকুৰী পূৰা ভক্ত বনি গৈছে ঠিক আছে আৰু এতিয়া সিটো এতিয়া সি মানে মেকুৰীটো এতিয়া পূৰা ভক্ত বনিছে ভক্ত বনি পিনে এতিয়া সি তীৰ্থযাত্ৰাত যাব মানে ঠিক আছে তীৰ্থযাত্ৰা সেইটো যাৰ সিহঁ মানে মেকুৰীটো পূৰা ভদ্ৰ হৈছে মেকুৰীটো পূৰা ভক্ত হৈ গৈছে ভগৱানৰ ভক্ত হৈছে আৰু মেকুৰীটোৱে ক'লৈ যাব এতিয়া মেকুৰীটোৱে এতিয়া যাব তীৰ্থযাত্ৰালৈ ৱেল চাব আকাৰ বিল্লিছে দুৱালেই আৰু সেইটো কাৰণে সকলো নিগনি আহে আহি পিনে বিল্লিটোৰ ওচৰলৈ মানে মানে সকলো নিগনি মেকুৰীটোৰ ওচৰলৈ আহি পিনে মেকুৰীটোৰ পৰা দোৱা লবলৈ কৈছে মেকুৰীটোৰ পৰা মানে আশীৰ্বাদ ল'বলৈ কৈছে ঠিক আছে ইয়ানে জুহেকো খানে কেলিয়েহি বিল্লী নে ৰাম নামকা ৰাম নামকা হাল ওলাই থা তাৰমানে সেইটো কাৰণে মেকুৰীটোৱে মানে এইটো এটা ছাল বনাইছিলে ঠিক আছে মেকুৰীটোৱে এটা মানে প্লেন বনাইছিলে যাতে সেই নিগনিবিলাক তাৰ ওচৰলৈ আহে আৰু সেই নিগনিবিলাকক যাতে সেই মেকুৰীটোৱে খাব পাৰে ठीक से ठीक क्वेश्चन बिल्ली के बुलाने पर भी बूढ़ा चूहा पास क्यों नहीं आया मेकुरी मतारूढ़ निगनी तो, तो, तो मेकुरी तो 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 क्यों अह ना कारण बिल्ली के बुलाने पर भी बूढ़ा चूहा पास पास नहीं आया क्योंकि उसे पता था कि बूढ़ा चूहा अगर बिल्ली के पास आ गई होती तो वो उसे खा ও ও সে খাদালতে ঠিক আছে এনেকে লিখি লব মই যে ধনে কইছো এনেকে লিখি লব ইয়া যে ধিনে আছে যে কি বিল্লি কে বুলানে পর ভি বুড়াচুহা পাস নাহি আয়া কারণ কি উসে pata tha ke বুড়াচুহা বিল্লি কে পাস আনে সে ও উসি উসে খা যায় খাদলেগি তার মানে মেকুত্রে এই হকল বিলাক দিগদিক মোটর পিছটো মানে বুড়া নিগনিটো উসলে হান আছিল মেকুৰীটোৱে নিগনিটোক সেই বুঢ়া নিগনিটোক খাই পেলাব ঠিক আছে বিল্লী তীৰ্থ ভগদিন বন্য কে পিছে অভিপ্ৰায় কিয় থা মানে কিয় দিল্লী ছচমু তীৰ্থযাত্ৰা জানেৱালি থি তাৰমানে দিল্লীটোৱে মানে মেকুৰীটো সঁচাকৈ তীৰ্থ ভ্ৰমাণ্ডত যাবলৈ বিচাৰিছিল নেকি তীৰ্থ ভ্ৰমাণ্ডত যাবলৈ ওলাইছিল নেকি ভগতীত বান্নেকে পিছে উচকা অভিপ্ৰায় কিয় থা তাৰপৰা ভগ ভগতীন ইয়াৰ নেকি ভক্ত ঠিক আছে ভকত হোৱাৰ পিছৰ মূল কাৰণ নতুবা মূল অভিপ্ৰায় কি আছিল মানে কি কাৰণে সি ভকত হৈছিল মানে ঠিক আছে উত্তৰত কি লিখিম নাহি দিল্লী চচমুচ তীৰ্থযাত্ৰাপ নাহি জানেৱালী থি মানে বিল্লীটোৱে মানে মেকুৰীটোৱে সঁচাকৈ তীৰ্থ ভ্ৰমণ তীৰ্থ ভ্ৰমণ কৰিবলৈ ওলোৱা নাছিল ঠিক আছে আৰু ভেকটিন বান্নেকে পিছে উচকা অভিপ্ৰায় থাকি চেলছে ৱুহেক খা চেকে ইয়া নেকি ভকতিন মানে ভকত হোৱাৰ মূলৰ কাৰণটো এইটোৱেই আছিল যে কি মেকুৰীটোৱে যাতে সেই নিগনিবিলাকক সেই বিলত মানে সেই গাঁতত সোমাই থকা নিগনিবিলাকক বুদ্ধি কৰি যাতে খাব পাৰে ধৰি পাৰিছা একেবাৰে এজি হয় ভিডিঅ'টো তোমালোকে বুজি পাইছে ৰাইট একেবাৰে এজি হয় नेक्स्ट क्वेश्चन चले ना उसके साल यहाँ किसकी सॉरी यहाँ किसकी कौन सी साल की बात की गई है माने तार साल नसोल याद कार की सालर কথা উল্লেখ করা হইছে নতুবা কোয়া হইছে ওটা কি লিখিম चले ना उसके साल, साल यहाँ बिल्ली की भगदिन बनने के चाल के बारे में बताया गया है जिसके पीछे चूहे को पकड़ के खाने का अभिरय थी जिसके पीछे অঁ যিচকে পিছে চুহেকৈ পেকেটকে খাহিকা খানিকা অভিপ্ৰায় থি তাৰমানে এই ছালটো নচলিল মানে তাৰ ছাল নচলিল ইয়াত মানে মেকুৰীটো ভকত হোৱাৰ ছালটোৰ বিষয়ে কোৱা হৈছে যে মেকুৰীটো যে ভকত হৈছিলে ভকত হৈ পিনে যে সেই নিগনিবিলাক খোৱা অভি খাবলৈ যে এটা প্লেন কৰিছিলে সেই প্লেনটো ছাকচেছ যে নহ'ল সেইটো কথাকে ইয়াত কোৱা হৈছে ঠিক আছে নেক্সট কুৱেশ্যন এইচ কবিতা আছে হামে কণ চি শিখ মিল্টিহি তাৰমানে এই কবিতাটোৰ পৰা আমি কি কথা শিকিব পাৰোঁ इस पाठ से हमें यही सीख मिलती है ये पर हम इतनी सीखा पाऊ जे की झूठे बातों बातों को किसी बहाने से सच्चे नहीं बनाया जा सकता यानी कि এই পাঠটোৰ পৰা আমি এইটো কথাকেই বুজি পাওঁ এইটো কথাকে আমি শিকিব পাৰিছোঁ যে মিছা কথাটো মিছাৰ কথাটোক মানে হাজাৰটা চেষ্টা কৰিও মানে সঁচা কৰিব আমি নোৱাৰোঁ বদমাছ হামেচা বদমাছি বদমাছিহে তাৰমানে বেয়া মানুহ সদায় বেয়াই ওহ মুখা বন আচ্ছা নহি বন পাতা বেয়া মানুহবিলাক সদায় বেয়াই আৰু সেই বেয়া মানুহবিলাকে মুখা পিন্ধি মানে ভাল দেখাব নোৱাৰে মানে মানে মুখা পিন্ধি মানে ভাল হ'ব নোৱাৰে ঠিক আছে মুখত ৰং বহি মানে ভাল হ'ব নোৱাৰে মুখত ৰং গঢ়ি মানে কি যদি মানুহজনৰ ইণ্টেনশ্যনটো বেয়া আছে ঠিক আছে মানুহজনে যদি মানুহজনে যদি মানুহৰ প্ৰতি হিংসা কৰে ঠিক আছে সেই মানুহজনে যদি আগৰ পৰা তেনেকুৱা কৰি আহিছে যদি ছাডেনলি যদি মানুহজনে যদি নিজকে চেঞ্জ কৰি চেঞ্জ কৰা বুলি দেখায় মানুহক ঠিক আছে তেনেহ'লে সেইটো কোনো বিশ্বাস নকৰে মানে আৰু এইটো কৰিব নোৱাৰেও ঠিক আছে চ' এইটো কাৰণে বেয়া কাম নকৰিবা একবাৰ তুমি জীৱনত তাত যদি দাগ লগাই দিয়া ন সেই দাগটো মচিব তুমি নোৱাৰা আৰু গতিকে অলপ চাই চিতি নিজৰ জীৱনটোক আগুৱাই নিবলৈ চেষ্টা কৰিবা ঠিক আছে চ' এইধৰণে লিখিবা কুৱেশ্যন আনচাৰবিলাক বহুত ইজি ফৰ্মেটত তোমালোকক ইয়াত দেখুওৱা গৈছে আই থিংক তোমালোকে বুজিও পাইছা নহয় জানো চ' যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা যদি ভগৱতীত মষ্টি ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চাইছা আমাৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু স্কুলৰ যিবিলাক হোৱাটছএপ গ্ৰুপ আছে গ্ৰুপবিলাকত শ্বেয়াৰ কৰিবা ঠিক আছে ছ' মোৰ মৰমৰ ভাইটি ভণ্টীসকল আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ